বুধবাংলাত পৰিণত হৈছে শিঙিমাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ। মেৰামতিৰ দাবী স্থানীয় ৰাইজৰ। ৰূপাহিহাটৰ শিঙিমাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ চৰকাৰী আৱাসগৃহসমূহ বুধবাংলাত পৰিণত হৈছে। দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰিছে চৰকাৰী আৱাসগৃহসমূহ। হাবি জংঘলেৰে ভৰি পৰিছে চিকিৎসক কৰ্মচাৰীৰ আৱাসগৃহসমূহ। এজাক বৰষুণ হ'লেই চৰকাৰী আৱাসগৃহসমূহৰ চাৰিওফালে কৃত্ৰিম বানৰ সৃষ্টি হৈ এক অস্বাস্থ্যকৰ পৰিৱেশৰ সৃষ্টি হয়। এটি বৃহৎ এলেকা সামৰি ৰাজ্যক সেৱা আগবঢ়োৱাৰ বাবে 1971 চনত স্থাপন হোৱা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটোৱে আন্তঃগাঁথনিৰ অভাৱৰ বাবেই এইদৰে পয়ালগাৰ অৱস্থাৰ সৃষ্টি হৈছে, যাৰ বাবে চিকিৎসালয়খনৰ চিকিৎসক আৰু নাৰ্ছসকলে জমৰ যাতনা ভোগ কৰি দূৰ্নিপতীয়া ঠাইৰ বাৰাগৰৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে। ইয়াৰ ফলত অঞ্চলটোৰ ৰাইজে দীৰ্ঘদিন ধৰি চিকিৎসা সেৱাত দুৰ্ভোগ ভোগ কৰি আহিছে। বৰ্তমান এই জটিল সময়ত ভুক্তভোগী ৰাজ্যে অসমৰ কৰ্মদক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক শীঘ্ৰে দাবী জনাই এই সমস্যাটো সমাধান কৰিবৰ বাবে এই মুহূৰ্তত মন্তব্য আছে আপোনালোকলৈ আগবঢ়াইছো। শিঙিমাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ যিটো আছে, যাতে আমাৰ মন্ত্ৰী মহোদয়ে অতি সোনকালে ইফালে চকু দিয়ে আৰু আমাৰ যিখিনি জৰাজীৰ্ণ কাম আছে বা আমাৰ এই কোৱাৰ্টাৰবিলাক যে এনেকুৱা অৱস্থাত আছে যে বানপানী নিচিনা হৈ যায়, সেইখিনি যাতে আমাৰ এই মন্ত্ৰী মহোদয়ে আমাক অলপ সহায় সহযোগ কৰি পেলাই আমাক এই কোৱাৰ্টাৰখিনি যাতে মজবুত কৰি দিয়ে, তাৰ কাৰণে মই মন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ।